হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈছো Punjab and Assam Bank Recruitment 2026 Private Job in Assam 2026 Online Apply তো Punjab আৰু Assam Bankৰ ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে তো যিসকলে ইন্টাৰেষ্টেড হয় বা যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি ভিডিঅটো তেওঁলোকৰ বাবে আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Punjab and Assam Bank Recruitment 1000 local bank officer post online apply তো বেংকৰ ফালৰ পৰা দুটা বেংকত পোষ্ট মুকলি কৰা হৈছে পাঞ্জাব আৰু সিন্ধ বেংকৰ ফালৰ পৰা 1000 টাতকৈ অধিক পোষ্ট মুকলি কৰা হৈছে অফিচাৰ পোষ্টত আৰু এই পোষ্ট কেটাৰ কাৰণে অনলাইন আবেদন কৰিব পাৰিব এতিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব মই ভিডিঅৰ শেষত আপোনালোকক দেখাই দিম তাৰ বাবে শেষৰখিনি একেবাৰে মিছ নকৰিব ভিডিঅটো লাষ্টলৈকে চাই থাকিব যদি আপোনালোকে ভিডিঅটো স্কিপ কৰি মিছ কৰি দিয়ে এপ্লাই কৰোতে আপোনালোকে অসুবিধাৰ সন্মুখীন হ'ব পাৰে তো এটা 1000টা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব সকলোখিনি এই ভিডিঅটোত গম পাই যাব পোষ্ট মুকলি কৰা হৈছে লোকেল বেংক অফিচাৰৰ বিভাগত LBO কেটেগৰী ওয়াইজ পোষ্টসমূহ ভাগ কৰি দিয়া হৈছে SC সকলৰ কাৰণে 145টা পোষ্ট মুকলি কৰিছে ST সকলৰ কাৰণে 68টা OBC কাৰণে 264টা EWS সকলৰ কাৰণে 98টা আৰু UR সকলৰ কাৰণে 425 টা মানে 425 টা পোষ্ট মুকলি কৰা হৈছে অসমত পোষ্ট মুকলি কৰা হৈছে 50 টা পোষ্ট অসমৰ কাৰণে 50 টা পোষ্ট মুকলি কৰিছে বাকিখিনি পোষ্ট অসমৰ বাহিৰত মুকলি কৰা হৈছে অসমৰ কাৰণে মাত্ৰ 50 টা পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা এই পোষ্ট কেটাৰ কাৰণে শিক্ষাগত অৰ্হতা লাগিব ডিগ্ৰী গ্ৰেজুৱেট কৰা যিসকলে ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে ক্যান্ডিডেট মাস্ট হেভ এ ব্ৰাঞ্চ এক্সপেৰিয়েন্স মিনিমাম 18 মাহ তো যিসকলে এই পোষ্টৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকৰ ব্ৰাঞ্চৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব বেংক ব্ৰাঞ্চৰ ওপৰত মিনিমাম 18 মাহ ইয়াৰ লগতে পোষ্ট এসেন্সিয়েল একাডেমিক কোৱালিফিকেশন এক্সপেৰিয়েন্স থাকিব লাগিব আৰু অফিচাৰ ইন এনি শেডুল কমাৰ্শিয়েল বেংক অৰ এনি ৰেগুলাৰ ৰিজনেল ৰুৰেল বেংক এজ লিস্টেড ইন সেকেন্ড শেডুল অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া তো আপোনালোকৰ মিনিমাম 18 মাহ এক্সপেৰিয়েন্স বিচৰা হৈছে যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এজ লিমিট বয়সৰ সীমা বিচৰা হৈছে মিনিমাম 20 বছৰ আৰু ম্যাক্সিমাম 30 বছৰ ৰেস ৰিলেকশনো দিয়া হ'ব এই পোষ্টৰ কাৰণে ৰিলেকশন সমূহ হৈছে OBC সকলে 3 বছৰ পাই যাব SC সকলে 5 বছৰ STP আৰু STH সকলে 5 বছৰ PWBD সকলে 10 বছৰ ইয়াৰ লগতে লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্ট বিচৰা হৈছে লোকেল ল্যাঙ্গুৱেজৰ ওপৰত প্ৰফিচিয়েন্ট বিচাৰিছে লোকেল ল্যাঙ্গুৱেজৰ ওপৰত ৰিডিং ৰাইটিং এণ্ড গুটেখিনি আপোনালোকে ভালদৰে জনা হ'ব লাগিব যিসকলে 10 পাস কৰিলে বা হাই সেকেন্ডাৰী পাস কৰিলে 10 পাস আৰু হাই সেকেন্ডাৰী পাসৰ মাৰ্কশিটত যিসমূহ ল্যাঙ্গুৱেজত আপোনালোকে পৰীক্ষা দিছিলে সেই গুটেই ল্যাঙ্গুৱেজসমূহ ভালদৰে জনা হ'ব লাগিব প্ৰেজেন্ট এমপ্লয়েড ফৰ Punjab and Assam Bank shall not be eligible for this post তো যিসকলে এতিয়া বৰ্তমান পাঞ্জাব বেংকত বা সিন্ধ বেংকত জব কৰি আছে যিসকল প্ৰেজেন্ট এমপ্লয় তো তেওঁলোকে এই পোষ্টৰ কাৰণে এলিজিবল নহয় তেওঁলোকে আবেদন কৰিব নোৱাৰিব পোষ্ট আবেদন কৰাৰ বাবদ আপোনালোকে এটা এপ্লিকেশন ফিজ পে কৰিব লাগিব এপ্লিকেশন ফিজ কৰাৰ পিছতহে আপোনালোকৰ পোষ্ট আবেদনটো কমপ্লিট হ'ব তো এপ্লিকেশন ফিজ সমূহ SC ST PWD যোনসকল ক্যান্ডিডেট তেওঁলোকৰ কাৰণে 100 টকা প্লাস এপ্লিকেবল টেক্স প্লাস পেমেন্ট গেটৱে চাৰ্জেস তো এইখিনি আপোনালোকৰ এড হয় এটা ফিজ হ'ব আৰু সেই ফিজটো আপোনালোকে যেতিয়া আবেদন কৰিব জবটোৰ কাৰণে তেতিয়া আপোনালোকে পে কৰিব লাগিব সেকেন্ড যোনটো জেনাৰেল EWS OBC ক্যান্ডিডেট তো তেওঁলোকে 850 টকা প্লাস এপ্লিকেবল টেক্স এণ্ড পেমেন্ট গেটৱে চাৰ্জ
তো এপ্লাই কৰাৰ বাবদ এটা চাৰ্জ ল'ব আৰু পেমেন্ট গেটৱে চাৰ্জ এটা ল'ব তো গুটেকিটা এড হয় আপোনালোকৰ এটা এপ্লিকেশন ফিজ হ'ব সেই ফিজটো আপোনালোকে পে কৰি সফটওয়্যাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সিলেকশন প্ৰসেছটো এতে মেনশন কৰা হৈছে এই পোষ্ট কিটাৰ কাৰণে আপোনালোকক কেনেকৈ সিলেক্ট কৰা হ'ব তো সিলেকশন প্ৰসেছটো অলপ দীঘলীয়া প্ৰথমতে হ'ব আপোনালোকৰ ৰিটেন টেষ্ট প্ৰথম আপোনালোকে লিখিতভাৱে পৰীক্ষা দিব লাগিব সেকেন্ড স্ক্যানিং তো আপোনালোকৰ যি সমূহ ডকুমেন্ট সমূহ স্ক্যানিং কৰা হ'ব তাৰ পিছতে আহিলে আপোনালোকৰ পাৰ্সোনেল আপোনালোকৰ ইন্টাৰভিউ লোৱা হ'ব প্ৰথম দুটা টেষ্ট দিয়াৰ পিছত পাৰ্সোনেল ইন্টাৰভিউ লোৱা হ'ব তাৰ পিছতে ফাইনেল মেৰিট লিষ্ট তো এখন ফাইনেল মেৰিট লিষ্ট মুকলি কৰা হ'ব আৰু মেৰিট লিষ্টত যদি আপোনালোকৰ নাম আহে তো আপোনালোকে জবটোৰ কাৰণে সিলেক্ট হৈ যাব তাৰ পিছতে আহিব এইখিনিতে আপোনালোকৰ কমপ্লিট সিলেক্ট হোৱা নাই ফাইনেল মেৰিট লিষ্টত আপোনালোকৰ নাম আহাৰ পিছত proficient in local language তো local language proficient যেটো টেষ্ট আপোনালোকৰ সেই টেষ্টটো লোৱা হ'ব তাৰ পিছতে আপোনালোকৰ ফাইনেল সিলেকশন কৰা হ'ব আৰু এই যোনটো ৰিটেন টেষ্ট আপোনালোকক লোৱা হ'ব ৰিটেন টেষ্টৰ কাৰণে কেনেকৈ সাবজেক্ট পঢ়িব লাগিব বা কিমানটা কোৱেশ্চন আহিব কিমানখিনি মাৰ্ক আহিব গুটে চাৰ্টখন ইয়াতে মেনশন কৰি দিছে তো প্ৰথমতে ইংলিশ ল্যাঙ্গুৱেজত আপোনালোকৰ 30 টা কোৱেশ্চন আহিব 30 মাৰ্ক থাকিব 30 মিনিট পাব বেংকিং নলেজৰ ওপৰত আপোনালোকে পঢ়িব লাগিব বেংকিং নলেজৰ ফালৰ পৰা 40 টা কোৱেশ্চন আহিব 40 মাৰ্ক আহিব আৰু 40 মিনিট পাব তাৰ পিছতে জেনাৰেল এৱাৰনেছ আৰু ইকোনমিৰ পৰা আহিব 30 টা কোৱেশ্চন 30 মাৰ্ক আৰু 30 মিনিট তাৰ পিছতে আহিব কম্পিউটাৰ এপিটিউড তো ইয়াৰ পৰা 20 টা কোৱেশ্চন 20 মাৰ্ক আৰু 20 মিনিট আহিব 20 মিনিট পাই যাব সৰি তো এই আপোনালোকে এইকেইটা সাবজেক্ট ধুনিয়াকৈ প্ৰিপাৰেচন কৰিব লাগিব পঢ়িব লাগিব এই সাবজেক্টৰ বুকসমূহ আপোনালোকে ফ্লিপকাৰ্ট বা এমাজনত সাৰ্চ কৰিলেও পাই যাব তাৰ পৰা আপোনালোকে কিনি আনিও পঢ়িব পাৰে বা আপোনালোকে ওচৰৰ দোকানত কিতাপৰ দোকানত বিচাৰিলেও আপোনালোকে কিতাপসমূহ পাই যাব টোটাল আপোনালোকৰ কোৱেশ্চন হ'ব 120 মাৰ্ক থাকিব 120 আৰু মিনিট পাব 120 তো 120 মিনিটৰ ভিতৰত আপোনালোকে এই পৰীক্ষাটো দি শেষ কৰিব লাগিব আৰু ইয়াৰ পৰা আপোনালোকৰ পাৰ্চেন্টেজটো যেতিয়া আপোনালোকে কমপ্লিট এক্সামটো দিব তাৰ পিছতে আপোনালোকৰ পাৰ্চেন্টেজ ওলাব তো যি সকলে পাৰ্চেন্টেজটো ইয়াত মেনশন কৰা হৈছে যি সকল EWS আনৰিজাৰ্ভ ক্যাটাগৰী তেওঁলোকে 35% পাব লাগিব 40% ৰ পৰা 35% ৰ ভিতৰত যি সকলে পাৰ্চেন্টেজ পায় তো তেওঁলোকেহে এই এক্সামটোত পাস কৰিব তো এতে পাৰ্চেন্টেজটো মেনশন কৰা হৈছে 40 ৰ পৰা 35% আপোনালোকৰ হ'ব লাগিব এতে ইলিজিবল ক্যান্ডিডেট সকলে কেনেকৈ এই পোষ্টৰ কাৰণে আবেদন কৰিব তাৰ বাবে স্ক্ৰল ডাউন কৰি তললৈ আহিব তলতে আহি আপোনালোকে দেখিব অনলাইন এপ্লিকেশন ফৰ্ম সাইডে দেখিছে ক্লিক হে অপচনটো দিয়া আছে ইয়াতে আপোনালোকে ক্লিক কৰি এই সফটওয়্যাৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ তলতে এডভাৰটাইজমেন্ট ডিটেইলছটো আপোনালোকে যদি ভাবিছে এই জবটো ফিজ পে কৰিব লাগিব ফেক জব হয় সাগে তো ফিজটো কোৱা পিছত আমি চাকৰি নেপাম ফেক জব তো সেই বুলি যদি আপোনালোকে ভাবিছে ফেক জব বুলি তো এডভাৰটাইজমেন্ট ডিটেইলছটো এতে দিয়া হৈছে তাতে ক্লিক কৰি আপোনালোকে ইয়াৰ যোনটো অফিচিয়েল এডভাৰটাইজমেন্ট হয় সেই এডভাৰটাইজমেন্টটো চাই ল'ব পাৰিব আৰু টেলিগ্ৰামৰ লিংকটো দিয়া আছে আপোনালোকে এই লিংক এটা মোৰ টেলিগ্ৰামত জয়েন কৰি ডাইৰেক্ট লিংক এটা পাই যাব তাতে আপোনালোকে ক্লিক কৰি সফটওয়্যাৰ কাৰণে আবেদন কৰিব পাৰিব এডভাৰটাইজমেন্ট ডিটেইলছটো চাব পাৰিব আৰু ইয়াৰ যোনটো অফিচিয়েল ৱেবসাইট আছে ৱেবসাইটত ভিজিট কৰি আবেদন কৰিব পাৰিব লগতে সফটওয়্যাৰ বিষয়ে গুটেখিনি ভালদৰে চাই ল'ব পাৰিব তো টেলিগ্ৰামৰ লিংকটো ভিডিওৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আপোনালোকে যেতিয়া অনলাইন এপ্লিকেশন ফৰ্ম লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আহিব এনেদৰে এটা ইন্টাৰফেস তো ইয়াতে জবটোৰ বিষয়ে অলপ থুলমুলকৈ দিয়া আছে ডেট সমূহ ইয়াতে মেনশন কৰা হৈছে আপোনালোকে আবেদন কেনেকৈ কৰিব পাৰিব তো আবেদন কৰিবৰ কাৰণে সাইডতে দেখিব আপোনালোকে ক্লিক হিয়াৰ নিউ ৰেজিষ্ট্ৰেচন তো যি সকল নতুন ক্যান্ডিডেট তো যোন সকলে নতুনকৈ এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তো তেওঁলোকে নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব মানে যোন সকল নতুন ক্যান্ডিডেট আৰু বাকি যোন সকলে আগতে এনেকুৱা এটো জবত এপ্লাই কৰিছিলে বা যি সকল অলৰেডি একাউন্ট বনি আছে তো তেওঁলোকে তলতে যোনটো লগইন ফৰ অলৰেডি ৰেজিষ্টাৰ্ড ক্যান্ডিডেট তো যি সকল আগতে ৰেজিষ্টাৰ্ড কৰি থৈছে তো তেওঁলোকে ইয়াতে লগইন কৰিবলে সফটওয়্যাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এটা আপোনালোকক দেখা দিম নতুন ক্যান্ডিডেট সকলৰ কাৰণে তো নিউ ৰেজিষ্ট্ৰেচনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে প্ৰথম আপোনালোকে ভৰাব লাগিব ইয়াৰ যিখিনি বেসিক ইনফৰমেশন তো বেসিক ইনফৰমেশন খিনি ইয়াতে ফিল কৰিব লাগিব তাৰ পিছতে আপোনালোকে ক্লিক কৰাৰ লগে লগে
তো ইয়াৰ বেসিক ইনফৰমেশন খিনি যেতিয়া আপোনালোকে গুটেখিনি ইয়াতে ফিল কৰিব ফিল কৰাৰ পিছতে আপোনালোকে তললৈ আহি নেক্সটত যেতিয়া ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ওপেন হ'ব এনেদৰে নেক্সট প্ৰসেসটো তো ফটো এন্ড সিগনেচাৰ আপলোড তো প্ৰথম ইয়াতে আপোনালোকৰ প্ৰথমতে ফোন নম্বৰটো আহি থাকিব ফোন নম্বৰটো আপোনালোকে সেন্ড ওটিপি ক্লিক কৰি যোনটো আপোনালোকে কন্টাক্ট নম্বৰ দিব সেই কন্টাক্ট নম্বৰৰ মেছেজত এটা ওটিপি যাব সেই ওটিপিটো ইয়াতে আপোনালোকে দি ভেৰিফাই কৰিব লাগিব সেকেন্ড যোনটো আপোনালোকে ইমেইল দিছিলে সেই মেইলত আপোনালোকৰ এটা ওটিপি যাব আৰু সেই ওটিপিটো ভেৰিফাই কৰিব লাগিব তাৰ পিছতে আহিলে সিকিউৰিটি কোড তো আপোনালোকৰ যোনটো সিকিউৰিটি কোড হয় তা ইয়াতে আপোনালোকে ক্যাপচাৰ কৰিব লাগিব সাইডতে যোনটো সিকিউৰিটি কোড দিয়া হৈছে ইয়াতে আপোনালোকে ফিল কৰিব তাৰ পিছতে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে আপোনালোকৰ ফটোটো আপলোড কৰিব লাগিব এখন পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ ইয়াতে আপলোড কৰিব লাগিব আৰু ইয়াতে আপোনালোকক কিমান সাইজ হ'ব লাগিব ইয়াতে মেনশন কৰা হৈছে 4.5 সেন্টিমিটাৰ বাই 3.5 সেন্টিমিটাৰ হ'ব লাগিব ফটোখন তো এটা এখন আপলোড ফটো আপোনালোকৰ যিখন পাসপোৰ্ট সাইজৰ ফটো ইয়াতে আপলোড কৰিব তাৰ পিছতে আপোনালোকৰ আহি গল সিগনেচাৰ তো লাইভ ক্যাপচাৰ ইমেজ তো আপোনালোকৰ যোনখন ফটো লাইভ লোৱা হ'ব ক্যাপচাৰ ফটোত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ ল্যাপটপৰ বা ফোনৰ কেমেৰাটো অন হ'ব আৰু আপোনালোকৰ এখন লাইভ ফটো ইয়াতে ক্যাপচাৰ কৰা হ'ব নাইবা আপোনালোকে স্ক্যান কৰি পেলাই ক্যাপচাৰ কৰিব পাৰে এটা যোনটো স্ক্যানাৰ দিয়া হৈছে তাত স্ক্যান কৰিও ফটোখন ইয়াতে আপলোড কৰিব পাৰিব ফটোখন মোবাইলৰ পৰা তাৰ পিছতে আহিলে ইয়াতে যোনটো ঘৰ দিয়া আছে তাতে আপুনি ঘৰটো টিক কৰিব টিক কৰাৰ পিছতে আপোনালোকৰ সিগনেচাৰটো ইয়াতে আপলোড কৰিব লাগিব তো সিগনেচাৰটো আপোনালোকে এখন ফটো উঠাই থব এটা ব্ল্যাঙ্ক পেপাৰত মানে বগা কাগজত ধুনীয়াকৈ সহিটো কৰি এখন ফটো উঠাই ল'ব তাৰ পিছতে এটা পিডিএফ ফাইল বনাই ল'ব সিগনেচাৰটো তাৰ পিছত ব্ৰাউজাৰত ক্লিক কৰি পেলাই আপোনালোকৰ পিডিএফ ফাইলটো য'ত আছিল তাৰ পৰা আপোনালোকে সিগনেচাৰটো এটা আপলোড কৰি দিব তাৰ পিছতে টিক কৰি নেক্সট মাৰাৰ লগে লগে আপোনালোকৰ নেক্সট প্ৰসেসটো স্টাৰ্ট হ'ব ডিটেইলছ তো আপোনালোকে নেক্সটত ভৰাব লাগিব ডিটেইলছ তো আপোনালোকৰ যিসমূহ কোৱালিফিকেশন হওক বা পাৰ্সোনেল ডিটেইলছ তো সেই ডিটেইলছ সমূহ ইয়াতে আপোনালোকে ফিল কৰিব লাগিব তাৰ পিছতে প্ৰিভিউ তো আপোনালোকে গুটেখিনি এবাৰ ভালদৰে চাই ল'ব গুটেখিনি শুদ্ধকে ভৰাইছে নে নাই যদি কিবা ভুল হৈছে শুদ্ধ কৰি ল'ব কিয়নো এবাৰ সাবমিট কৰাৰ পিছত আপোনালোকে এটো আকৌ পুনৰ শুদ্ধ কৰিব নোৱাৰে তাৰ পিছতে কিছুমান ডকুমেন্ট আপোনালোকে আপলোড কৰিব কোৱা হ'ব যিসমূহ শিক্ষাগত অৰ্হতাৰ সাৰ্টিফিকেট হওক বা এক্সপেৰিয়েন্স সাৰ্টিফিকেট তো তেনেকৈ কিছুমান আধাৰ কাৰ্ড ইয়াতে আপোনালোকে ডকুমেন্ট আপলোড কৰিব লাগিব আৰু আপলোড কৰাৰ পিছতে পেমেন্ট কৰিব লাগিব তো লাষ্ট প্ৰসেসটো হৈছে আপোনালোকৰ পেমেন্ট তো পেমেন্ট কৰাৰ পিছত এই পোষ্টৰ কাৰণে আপোনালোকৰ আবেদন হৈ যাব তো এনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব এই জবটোৰ কাৰণে যিসকলে আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব মোৰ টেলিগ্ৰামত লিংক দিয়া আছে তাত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এই জবটোৰ যিসমূহ লিংকসমূহত আপোনালোকে যাব পাৰিব আৰু পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে যোনটো অফিচিয়েল মানে নটিফিকেশন মুকলি কৰা হৈছে এই জবটোৰ তো অফিচিয়েল নটিফিকেশনখন যদি আপোনালোকে চাব বিচাৰে এখন ইয়াতে আপোনালোকে চাই ল'ব পাৰিব ইয়াতে আপোনালোকক গোটেই জবটোৰ বিষয়ে ডিটেইলছত দিয়া আছে কোনখন ষ্টেটত কিমানটা ভেকেন্সি মুকলি কৰিছে কোনসকল কেটেগৰীত কিমানটা পোষ্ট আছে তো গুটেখিনি এখন লিষ্ট বনাই দিয়া আছে ইয়াৰ লগতে জবটোৰ বিষয়ে গুটেখিনি ইয়াত দিয়া হৈছে লাইন বাই গুটে ফুল ডিটেইলছ ইয়াত দিয়া আছে গুটেখিনি আপোনালোকে চাই ল'ব পাৰিব বয়সৰ সীমা হওক এজ সিলেকশন হওক ইয়াতে যোনটো এক্সাম লোৱা হ'ব এক্সাম চেণ্টাৰ কিনো ইয়াতে মেনশন কৰা হৈছে অলপ স্ক্ৰল ডাউন কৰি তললৈ আহিলে ইয়াতে আপোনালোকে এক্সামৰ যিসমূহ চেণ্টাৰ তো চেণ্টাৰসমূহ আপোনালোকে চাব পাৰিব আৰু এই জবটোৰ কাৰণে দৰমহা কিমান দিয়া হ'ব সিলেকশন প্ৰসেসটো গুটেখিনি ইয়াতে মেনশন কৰা হৈছে তো ইয়াতে আপোনালোকে দেখিব পাৰিছে এক্সাম চেণ্টাৰছ তো ইয়াতে আপোনালোকৰ ষ্টেট অনুযায়ী কোড চেণ্টাৰ আছে গুটেখিনি দিয়া হৈছে অসমত আছে গুৱাহাটী ডিব্ৰুগড় যোৰহাট আৰু শিলচৰ তো এইকেইটা অসমত দিয়া হৈছে এক্সাম চেণ্টাৰ আৰু বাকি যোনসকল ষ্টেট তাৰ মতে গুটেখিনি ইয়াতে চেণ্টাৰসমূহ দিয়া হৈছে তো এনেদৰে এই পোষ্টৰ কাৰণে আবেদন আপোনালোকে কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 20 এপ্ৰিললৈকে তো যিসকল আগ্ৰহী হয় 20 এপ্ৰিলৰ আগতে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ